নমস্কাৰ বন্ধুসকল, মই নয়ন দীপুজ কাৰৱালৰ পৰা আপোনাৰ আগত আকৌ উপস্থিত হৈছোহি। আহক, আজি নতুন নতুন কালেকশ্যনৰ গাড়ী আহিছে আৰু বহুতখিনি সেইখিনি দেখাবলৈ আপোনাক মই চেষ্টা কৰিম। যিহেতু নেকি বহুদিন ভিডিঅ' বনোৱা নাই, আজি আকৌ আহিলোঁ মই বনাবলৈ। আপোনাক মই দেখাইছোঁ এইখিনি নতুন যিখিনি কালেকশ্যন আহিছে। প্ৰথমতে এখনৰ পৰা আৰম্ভ কৰোঁ, আপোনাৰ এখন হোণ্ডা WRV VX মডেল হয়, টপ মডেল, এইখিন চানৰূপ আছে। আৰু এখন চপ্পল মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ। চাব পৰা যিটো কণ্ডিশ্যন আপুনি বহুত ধুনীয়া হৈ আছে, গুড কণ্ডিশ্যনত আছে আৰু ৰানিং ৱাৰ বেছি নাই হোৱা, গতিকে দেখি পাইছেই 45,205 কিলোমিটাৰ চলিছে। এইফালে চানৰুফো আপুনি দেখিছে, চানৰুফ আছে। আৰু এখন চাই ল'ব পাৰে, চানৰুফ চাই ল'ব পাৰে ধুনীয়াকৈ। আৰু এখন দামো বেছি সবিশেষ নহয়, আপোনাৰ এখন 5,70,000 টকা দিলে এখন আপুনি ক্ৰয় কৰিব পাৰিব। আৰু ৰিফাইনেন্সৰ সুবিধা আছে, আপোনালোকে ৰিফাইনেন্সো কৰিব পাৰিব। ৰিফাইনেন্স আপুনি 1.5-2 লাখ টকা দিলে এখন ওলাই যাব। তাৰপিছত আছে আপোনাৰ এখন দেখিব পাইছে, এখন হোণ্ডা এক্সেণ্ট হয়, 2018 চনৰ মডেল হয়। আপোনাৰ এখন তোমাৰ 45,000 ৰানিং হৈছে, দামটো বেছি নহয়। এখন আপুনি 4 লাখ টকা দিলে আপুনি এখন ক্ৰয় কৰিব পাৰিব। তাৰপিছত এখন আছে, এখন আছে আপোনাৰ হোণ্ডা i20 এক্টিভ হয়, 19 চনৰ মডেল হয়। আপোনাৰ স্ক্ৰীণ কণ্ট্ৰল চব পাব, ইয়াত গোটেইখিনি আপোনাৰ টাচ স্ক্ৰীণ পাব, গোটেইখিনি পাব। আৰু এখন তোমাৰ 19 চনৰ হয়, এখনো আপোনাৰ 45,000 চামথিং চলিছে। আৰু ইয়াৰ দামটো বেছি নহয়, 5 লাখ টকা দিলে এখন আপুনি ল'ব। তাৰপিছত আৰু এখন ফিক্স হয়, 2014 চনৰ মডেল হয়, পেট্ৰল ভেৰিয়েণ্ট হয়। এখনত দামটো হৈ গৈছে আপোনাৰ মাত্ৰ 3.5 লাখ টকা দিলে আপুনি এখন ক্ৰয় কৰিব পাৰিব। আৰু ৰিফাইনেন্সত যিহেতু সুবিধা আছে, আপুনি ৰিফাইনেন্স কৰোঁ বুলি ক'লেও এখন 1.5-2 লাখ টকা মান দিলে ওলাই যাব। আপুনি আহিব, স্ক্ৰীণত কণ্টেক্ট নাম্বাৰ দিয়া আছে, সবিশেষ জানিব হ'লে আপুনি মোক কণ্টেক্ট কৰিব। কণ্টেক্ট কৰা বিশেষ জানিব হ'লে মোক কণ্টেক্ট কৰা, আপোনাক গোটেইখিনি মই আপোনাক জনাই দিম। আৰু এখন আছে আপোনাৰ ৰেনল্ট কুইড, 1000 cc হয়, এখন দেখিছে 2017 চনৰ হয়, এখন 2017 চনৰ হয়। টাচ স্ক্ৰীণ পাব, পাৱাৰ উইণ্ড', পাৱাৰ ষ্টেৰিং, এইখিনি গোটেইখিনি ফিচাৰ্ছ আপুনি পাই যাব। এখনৰ দামটো বেছি নহয়, 2,70,000 টকা দিলে আপুনি এখন ক্ৰয় কৰিব পাৰিব। তাৰপিছত নেক্সট বিট আছে আপোনাৰ, এখন দেখিব পাইছে, এখন হোণ্ডা ভাৰ্না হয়, ভাৰ্না হয় আপোনাৰ ছেকেণ্ড টপ মডেল হয়। আৰু এখন তোমাৰ 15 চনৰ হয়, আৰু এখন তোমাৰ 51,000 মান ৰানিং হৈছে, যিহেতু নেকি 41,000-40,000 ভিতৰতে চলিছে, যিহেতু নেকি বহুতখিনি গাড়ী আছে পাহৰি থকা হয়, সেইটো কাৰণে ইমানটো চলিছে বুলি আন্দাজ কৰিছোঁ। চফা চাব পাৰে, চফা টকা চব নতুন হৈ আছে, চাব পাৰে, খুব ধুনীয়া হৈ আছে। তাৰপিছত আপোনাৰ ইয়াৰ দামটো বেছি নহয়, আপুনি এখন দেখিছে এইটো মিটাৰটো অনে হৈ আছে, 48,000 ৰানিং হৈছে, চাব পাৰে, 48,752,000 চলিছে। তাৰপিছত এখনৰ দামটো বেছি নহয়, এখনৰ দামটো তোমাৰ 4.5 লাখ টকা দিলে এখন ক্ৰয় কৰিব পাৰিব। তাৰপিছত আৰু এখন আহিছে আপোনাৰ, এখন দেখাই দিছোঁ আপোনাৰ, খুব কম প্ৰাইজতে কাপা ইঞ্জিন হয়। তাৰপিছত এখন আপোনাৰ স্পৰ্টছ হয়, i10 স্পৰ্টছ, 14 চনৰ মডেল হয়। এখনৰ দামটো বেছি নহয়, এখনৰ দামটো মাত্ৰ 2,50,000 টকা দিলে আপুনি এখন ক্ৰয় কৰিব। তাৰপিছত আৰু এখন আহিছে, এখন আগৰ ভিডিঅ'টো দেখুৱাই আছিলে, তথাপি আমি কৈ দিছোঁ, এখন আপোনাৰ স্পেচৰ হয়, মাৰুতি চুজুকি স্পেচৰ 20 চনৰ মডেল হয়। আপোনাৰ এলইডি চেলইডি চব পাব, ইয়াত এয়াৰ বেগ পাব, এনুৱেল পাব। তাৰপিছত এখনৰ দামটো বেছি নহয়, 4 লাখ টকা দিলে এখন আপুনি ক্ৰয় কৰিব পাৰিব। ভিতৰ ইণ্টেৰিয়ৰটো চাই লওক, মাত্ৰ 34,000 ৰানিং হৈছে। তাৰপিছত আছে এখন দেখিব পাৰিছে, এখনো তোমাৰ 19 চনৰ মডেল হয়, আপোনাৰ এখনো বেছি দাম নহয়, এখন 5 লাখ টকা দিলে আপুনি
লৈ যাব পাৰিব। আৰু যিহেতু মোৰ ৰিফাইনেন্স সুবিধা আছে, ৰিফাইনেন্স কৰিলে আপুনি মোক তাৰ গোটেইখিনি প্ৰচেছখিনি আপুনি মই জনাই দিম। তাৰপিছত আপোনাৰ আৰু এখন এতিয়া বৰ্তমান আহিছে, এখন এতিয়া আহিছে আই টেন হয়, এখন বৰ্তমান মডেল হয়, আৰু ইয়াৰ দামটো বিশেষ বেছি নহয়। এখন আপুনি 2,00,000 টকা দিলে এখন কেয়াৰ কৰিব পাৰিব। আৰু দুখন আছে, যিহেতু নেকি অগ্নি ভান এখন আছে, ইকো ভেনখন আছে, মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ। এখন আছে অগ্নি ভান, আপোনাৰ 2018 চনৰ মডেল হয়, এখন 18 চনৰ পাই যাব আপুনি। এখন 18 চনৰ চলিছে তোমাৰ 45,000 না 46,000 হৈছে, খুব ধুনীয়া হৈছে, আছে এখন, মানে আপুনি বেলেগকে লগাব নালাগে, ৰেঞ্জাৰ চেঞ্জাৰ লাগি আছে লগতে। আৰু এখনৰ দামটো বেছি নহয়, এখন আপুনি 3,00,000 টকা দিলে আপুনি এখন লৈ যাব পাৰিব ধুনীয়াকৈ। ইটো ফিচটো চাই লওক, খুব ধুনীয়া হৈ আছে। তাৰপিছত আছে আপোনাৰ এখন আহিছে আমাৰ ইকো ভেন, বহুতে যিহেতু নেকি বহুতে বিচাৰি থাকে, বহুতে সুধি থাকে যে ইকো ভেন আছে নেকি, ইকো ভেন আছে নেকি, সেইকাৰণে এখন লৈ আহিছোঁ আপোনাক। 2014 চনৰ মডেল হয়, বহুত ধুনীয়া হৈ আছে, আৰু 2015 চনৰ মডেল হয়, তাৰপৰা এখন বহুত ধুনীয়া হৈ আছে। এখনৰ দামটো বেছি নহয়, এখনৰ দামটো মাত্ৰ 2,80,000 টকা দিলে এখন আপুনি ক্ৰয় কৰিব পাৰিব, যিহেতু নেকি ৰিফাইনেন্স সুবিধা আছে, ৰিফাইনেন্সো কৰিব পাৰিব। চিট কভাৰ টিট কভাৰ সব লগোৱা আছে, নতুন আছে চিট কভাৰ টিট কভাৰ সব চাই লওক। 7-seater হয়, চাই ল'ব পাৰে। আৰু সবিশেষ জানিব হ'লে মোক কণ্টেক্ট কৰিব, কণ্টেক্ট নাম্বাৰটো আপোনাৰ স্ক্ৰীণত দিয়া থাকিব। আৰু যিহেতু নেকি ভিডিঅ'টো বেছি দেৰি নকৰোঁ আৰু স্কিপ নকৰোঁ, অকণমান স্কিপ নকৰাকৈ চাব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে আনিছোঁ, জয় আৰু।